আমি সকলো ইয়াত গঢ়ি আছো একমাত্র কিহৰ কাৰণে বাৰু? আমি কেনেবাকৈ পাওঁ নেকি, ভগৱানৰ সান্নিধ্য পাওঁ নেকি? আমি তাৰ কাৰণেই আমি ইয়াত এনেকৈ ভাগৱত শ্ৰৱণ কৰিবলৈ আহি আমি আহাত বাট চাই আছো, কিন্তু আমাৰ মনলৈও কাহে ভগৱানকতো বিচাৰি ফুৰিছো, মন্দিৰত থাকে বুলি কৈ আসনতো চাইছো, কিন্তু সেৱাও কৰিছো, ভগৱানক আজিলৈকে পোৱা নাই। ভগৱান থাকে ক'ত, ভগৱানক কেনেকৈ পোৱা যায়, সকলোৰে মনলৈ এনে চিন্তা আহি থাকে। আৰু ভগৱানে কি কৰিছে, আমি ইমান কষ্ট কৰিছো গামী সংসাৰত, ইমান কষ্ট কৰিছো, কিন্তু ভগৱান বোলা সত্তাটো কি কাম কৰি থাকিছে বাৰু? এই প্ৰশ্নটো সকলোৰে মনলৈ আহে, আমাৰো আহে, আমাৰে নহয় ৰজা বিক্ৰমাদিত্যৰ মনত আহিছে। ৰজা বিক্ৰমাদিত্য মনলৈ আহিল, ভগৱান ক'ত থাকে, প্ৰথম প্ৰশ্ন। দ্বিতীয় প্ৰশ্ন আহিল, ভগৱানক কেনেকৈ পোৱা যায়। আৰু তৃতীয় প্ৰশ্ন মনলৈ আহিল, ভগৱানে কি কৰি খায়, মই ৰাজ্য শাসন কৰি খাইছো, আৰু ভগৱান পোৱা সকলো কি কৰি খায়। এই তিনিটা প্ৰশ্নই ৰজা বিক্ৰমাদিত্য মনৰ কুগুল কুগুল কৰি থাকোঁতে থাকোঁতে এদিন ৰাজসভাতে মন্ত্ৰীক ক'লে, মন্ত্ৰী মহাশয়, মোৰ তিনিটা প্ৰশ্ন আছে, আপুনি এই তিনিটা প্ৰশ্নৰ উত্তৰ মোক দিব লাগিব, তাৰ কাৰণে মই আপোনাক এমাহ সময় দিছো। কিন্তু মন্ত্ৰী মহাশয় মনত ৰাখিব, এমাহৰ ভিতৰত যদি মোৰ তিনিটা প্ৰশ্নৰ উত্তৰ দিব নোৱাৰে, আপোনাক কিন্তু চিৰচেত কৰা। মন্ত্ৰী বিপদত পৰি গল, আৰু মন্ত্ৰীক ক'লে, আপোনাক এমাহৰ কাৰণে ৰাজসভাৰ পৰা আপোনাক অব্যাহতি দিছো, কাম কৰিব নালাগে, আপুনি এমাহ চিন্তা কৰি মোক উত্তৰ দিব। মন্ত্ৰী বিপদত পৰিল, মন্ত্ৰীয়ে এনেকুৱা কথা ভবাই নাছিলে, ভগৱান ক'ত থাকে আজিকালি চিন্তাই কৰি চোৱা নাছিল, ভগৱানে কি কৰে চিন্তা কৰা নাই, কেনেকৈ পোৱা যায় মন্ত্ৰীয়ে কোনোদিন চিন্তা কৰা নাই। কিন্তু মহা বিপদ, এমাহৰ পিছত কি হৈছে যদি উত্তৰ দিব নোৱাৰে। গৈ যেতিয়া ঘৰ পালেগৈ, এনেকৈ ঘৰত থাকোঁতে থাকোঁতে প্ৰায় 15-20 দিন গৈছে, মন্ত্ৰীৰ টোপনি নাই, পেটত ভোক নাই, আহাৰ নাই, চিন্তা মাত্ৰ চিন্তা। আৰু 20 দিন গ'ল, আৰু 10 দিনৰ পিছত মন্ত্ৰী, কিন্তু মন্ত্ৰীৰ এটা অকণমানি ল'ৰা আছিল, ল'ৰাটোৱে বাপেকক লক্ষ্য কৰি আছে, কি হৈছে, আৰু লক্ষ্য কৰি থাকোঁতেই বাপেকক ল'ৰাটোৱে সুধিলে, দেউতা তোমাৰ কি হৈছে, তুমি আজি অলপ দবা দেখিছো তুমি খাবলৈ ইচ্ছা, শুবলৈ ইচ্ছা, মাত্ৰ চিন্তা, মাত্ৰ চিন্তা, ৰাজসভালৈ উপনীত হোৱা নাই, তোমাৰ কি হৈছে কোৱা, যদি তোমাৰ অভিজ্ঞতা ডাক্তৰ বৈদ্য, যদি দেশত যদি কিবা খেলি মেলি হৈছে, তেতিয়াহ'লে ৰজা আছে কেনেকৈ, সকলো চিন্তা কৰ, তুমি অকলে কিয় চিন্তা কৰি। তেতিয়া মন্ত্ৰীয়ে ল'ৰাক ক'লে, ল'ৰা, বৰ সৰু ল'ৰা, তই একো বুজি নাপাবি, নহয় দেউতা তুমি ক'বই লাগিব, চুপ কৈ লাভ কি হ'ব, তই একো বুজি নাপাবি, সৰু ল'ৰা, বোলে নহয় দেউতা তুমি ক'বই লাগিব কি হৈছে। তেতিয়া আৰু উপায়ন্ত হৈ মন্ত্ৰীয়ে ল'ৰাটোক ক'লে, তই এটা কথাই জানিব, আৰু দুদিনমানৰ পিছত তই দেউতাৰ কৰ নাপাব। কিন্তু এনেকে কোৱাৰ পিছত ল'ৰাটোৱে নামানে, বাপেকে নকয়, পাই অন্ত হৈ বাপেকে পুতেকক ক'লে, পাই ৰজাৰ মনতনো কি খেলালে মই নাজানো, এই তিনিটা প্ৰশ্ন ৰজাৰ মনলৈ আহিল, আৰু এই তিনিটা প্ৰশ্নৰ উত্তৰ মই দিব লাগে, মোক এমাহ সময় দিছিলে, ইতিমধ্যে 20 দিন গ'ল, আৰু 10 দিন আছে, আৰু যদি উত্তৰ দিব নোৱাৰো মোক শিৰচেদ কৰিব। ল'ৰাটোৱে ক'লে, দেউতা তুমি ইমান এই প্ৰশ্নকেইটাৰ কাৰণে তুমি নাখাই নবৈ শুকাই কিনাই নাইকিয়া হৈছা, বোলে তই ধেমালি নকৰিবি, মইতো ধেমালি কৰা নাই দেউতা, বোলে কিনো উত্তৰ, বোলে দেউতা এই প্ৰশ্ন উত্তৰ মই দিম,
তুমি আজির পর শান্তিত থাকা সুন্দরভাবে কুমা পুরা টকা দশ দিন তোমার রাজ কার্যর পর বিজয় প্রাপ্তি আছে তুমি আনন্দ মনে দিব বলে তো ধেমালি লোকের কঠিন কি উত্তর বলে দেউতা তোমাক নিদ এই পথ উত্তর মোট রাজা রাজাধি রাজ মহারাজ বিক্রমাদিত্যর মহামন্ত্রী হই ইমান সরু প্রশ্নর যদি উত্তর দিব লাগে ডাঙর ডাঙর প্রশ্নবিলাক ডাঙর ডাঙর চিন্তাবিলাক কোনে করিব মহারাজ আমি এনে সরু সরু প্রশ্নবোৰ পঢ়ি লোৱাটো দিব পাৰে আপুনি এনেকুৱা সৰু প্ৰশ্ন দি থাকে মোৰে পঢ়ি লোৱাটো আপুনি দেউতা এনেকে ক'ব পাৰিব এনেকে ক'লে মই ৰজাক ক'লে আৰু লগে লগে আৰু ইতিমধ্যে মাহ শিশু ৰজাই ৰাজসভাত বহি মন্ত্ৰীলে চাই আছে মন্ত্ৰী আহিব মোৰ তিনিটা প্ৰশ্ন উত্তৰ দিব এনেদৰে মন্ত্ৰী আহি ৰজা আনন্দ পাত্ৰ মন্ত্ৰীসকলৰ লগত লৈ ৰজা ৰাজসভাত কৰি আছে মন্ত্ৰী তোলে আহক আহক মন্ত্ৰী আসন গ্ৰহণ কৰো আৰু মোৰ প্ৰশ্ন কিটা তেতিয়া মন্ত্ৰী আসন বহি ল'ৰাটো আগৰণে থিয় হৈ আছে লগতে লৈ লৈছে মন্ত্ৰীয়ে পুত্ৰই শিকাই দিয়াৰ মতেৰে মন্ত্ৰীয়ে ৰজাক ক'লে ৰজা কৰিত হ'ল মই ইমান উত্তৰ পৰা নাই সৰু ল'ৰাটো উত্তৰ দিব বুলি ক'লে আৰু মন্ত্ৰী একেবাৰে কোনো গুৰুত্বই নিদিয়ে মোৰ কথাটো তেতিয়া ৰজাই ক'লে হেৰৌ ল'ৰা তই জাননে মোক প্ৰশ্ন কিছা বোলে মহাৰাজ আজি আপোনাৰ ৰাজসভালৈ মই প্ৰথম আহিছো মই আপোনাৰ ৰাজসভাৰ আজি অতিথি আপুনি মোক অতিথি সৎকাৰ নকৰিব নেকি তেতিয়া ৰজাই ক'লে হেৰৌ ল'ৰা এই তাৰ পিছতে কওঁ আকৌ কি খাওঁ বোলে মহাৰাজ অতি বিনয়ী ক'লে মহাৰাজ মইতো ল'ৰা মানুহ আপুনি দেখিছে মইতো গাখীৰ খাই ভাল পাওঁ তেতিয়া লিগিৰিক ক'লে তৎক্ষণাত এক পিয়লা গাখীৰ আনি লোৱাটো কি লিগিৰিয়ে গাখীৰ পিয়লা আনি দি দিলে ল'ৰাটো গাখীৰ পিয়লা পাই লিৰিকি বিৰাই আছে গাড়ী কিনে পিটিকি বহি আছে ৰজাৰ খং উঠিছে হেৰৌ গাখীৰ কাৰণ পত্ৰ উত্তৰ দে উপায়ন্ত হৈ ৰজাই ক'লে হেৰৌ ল'ৰা তই কি কৰি আছ তই গাখীৰ খা আৰু মোক পত্ৰ উত্তৰ দে তেতিয়া ল'ৰাটো অতি বিনয়ে ক'লে মহাৰাজ মোৰ মনলৈ এটা প্ৰশ্ন আহি গ'ল পটককেৰে বোলে কি বা মোক এদিন ককাই কৈছিলে সাধু কৈ থাকোঁতে বোলে কি কৈছিল বোলে মহাৰাজ এই গাখীৰতে ঘিউ থাকে ঘিউ সোৱাদটো বেলেগ বেলেগ গাখীৰৰ সোৱাদটো বেলেগ মইতো প্ৰথমতে ঘিউ সোৱাদটো লৈ ল'ব বিচাৰি তাত যে গাখীৰৰ সোৱাদটো লৈ এইটোকে মই বিচাৰিছিলে এতিয়ালৈকে পোৱাই নাই মহাৰাজ মই বিচাৰি ফুৰিছোঁ অকণো দেখা নাই তেতিয়া ৰজাই ক'লে তই নাজানো নেকি বোলে কি মহাৰাজ এই গাখীৰটো পগাব লাগিব উতলাব লাগিব চালিত ধৰি যায় চালিটো মঠিলে মাখন মাখনটো গৰম কৰিলে তাৰ পৰা ঘিউ পাতো এটা পদ্ধতি আছে তই তাকো নাজানো নহয় মহাৰাজ মোৰ এটা সন্দেহ হৈ মই আপোনাক সুধিলোঁ মই ভাবিলোঁ গাখীৰতে ঘিউ কৰা যাব প্ৰথম ঘিউ সোৱাদটো লওঁ ঘিউ সোৱাদটো কেনেকে ক্লিক ককাই মই এতিয়া তোক তোমাক ক'লো তই এটা উত্তৰ দে বোলে মহাৰাজ সঁচাৰ্থ মই কথাখিনি জানো মই কিন্তু আপোনাৰ উত্তৰ দিবৰ কাৰণে মই আপোনাৰ মুখে আপোনাৰ প্ৰশ্ন উত্তৰ দিব মই বিচাৰিছো বোলে কেনেকৈ আপুনি কোৱা নাই জানো মহাৰাজ গাখীৰতে ঘিউ থাকে ঘিউটো পাবৰ কাৰণে ইয়াত পদ্ধতি আছে পদ্ধতিগতভাৱে উলিয়াব লাগিব বোলে কৈছো ঠিক মহাৰাজ গাখীৰত যেনেকৈ ঘিউটো গোটেই ব্যাপী থাকে ব্যক্ত হৈ থাকে ঠিক ভগৱানো এই বিশ্ব ব্ৰহ্মাণ্ডখনত ব্যাপ্ত হৈ ভগৱান বোলে বিশ্ব ব্ৰহ্মাণ্ডখনতেই আছে যত জীৱ তত জীৱ বিষ্ণু ব্যাপ্ত আৰু ভগৱান ব্যাপ্ত হৈ আছে
ভগবান কোথ থেকে প্রথম প্রশ্ন আপনি উত্তর পালে মহারাজ পালু দ্বিতীয় প্রশ্ন কেনেকৈ পোৱা যায় আপুনি তো মহারাজ কৈছে গাখীরতে ঘিউ থাকে ব্যাপ্ত হৈ ব্যাপক হৈ ঘিউ উলিয়ালে পদ্ধতি আছে পদ্ধতি উলিয়ালে কিউ পাব আর ভগবান পাবর কারণে মহারাজ এটা না সাধনলব্ধ জীবন আছে প্রথমতে সদাচারী জীবন যাপন করিব লাগিব গুরুর পুরা আধ্যাত্মিক জ্ঞান লব লাগিব কামনা আর বাসনা রূপী দৈত্য দুটা পরাস্ত করিব লাগিব গুরুর কৃপা লাভ করার পিছত যে জ্ঞান উৎপন্ন সেই জ্ঞানেরই ভগবান পাব পারে এইটো এটা পদ্ধতি আছে যেনেকৈ গাখীরের পৰা ঘি উলিওয়ার পদ্ধতি আছে ভগবানক পাওয়া এটা পদ্ধতি আছে এই পদ্ধতিয়ে পাব পারে রজাই ভাবলে কথা তো একই দেখি এতিয়া কলে হেরো দুরা মানে দুটা প্রশ্ন উত্তর পাল তিন নম্বর প্রশ্ন উত্তরে কি আসলে মহারাজ ভগবানে কি করে খায় মই তো রাজ্য শাসন করে খাইছো ভগবানে কি করে খায় বলে মহারাজ মূল একটা প্রশ্ন মনলৈ আহিছে আদেশ পালে মহারাজ মই প্রশ্নটো আপোনাক কৰি চাব পাৰো মহারাজ প্রশ্ন করার কি বুলি কয় সেইটো নেজানে নহয় মই আর উত্তর দিয়ার জন্য কি বুলি কয় মোর সন্দেহ হৈছে প্রশ্ন করা জনক কয় ছাত্র আর উত্তর দিয়া জনক কয় গুরু মহারাজ আপনার রাজসভার নিয়ম বিলা কিনা অলপ পালত দেখিছো কি দেখিছ মহারাজ প্রশ্ন করা ছাত্রজন রাজ সিংহাসনের উপর আর উত্তর দিয়ার গুরুজন কার্পেটত কোবাই লৈছে এইটো জানো দুর্ভাগ্য নহয় না মহারাজ রজাই চিন্তা করে বলা হয় রজা লগে লগে নামি আহি কার্পেটত বহি তাক কলে যা তই রাজ সিংহাসনত এতিয়া মোর প্রশ্ন উত্তর দে রজাই সুধিলে বোলে মহারাজ মনে কি উত্তর দি ভগবানে কি করে খাই আসলতে মহারাজ যিজন অতি দাম্ভিক অহংকারী যিজনে অকমান কথার কারণে নিজের মন্ত্রণাদাতা মন্ত্রীজন ক্ষুদ্র কথাটা শিরচ্ছেদ করবলে উদ্যত হব পারে তেনেজন রজা হলেও তেনে রজা কঠোর ভিক্ষারি করে মহারাজ আর মোর নিচিনা এজন নিকি সরু লড়া পথর ভিক্ষারি নিচিনা রাজসভা তোমাকে অনুমতি লবলিয়া আজি মহারাজ কোকসুন মই আজি রাজ সিংহাসনত বহি আছো এয়া মই কৰিছো আমি মহারাজ এয়া ভগবানে কৰি দিছে অর্থাৎ যিজন নিরহংকারী যিজনে সকলো দয়াৰ চকুৰে চাব পাৰে তেনে নিরহংকারীজন পথর ভিক্ষারী হলেও এদিন রজার আসনত বহুয়াই এয়াই ভগবানে কাম করে খায় বেয়া বেয়ালৈ করে ভালো সদায় রক্ষা করে দুর্জনক নাশ করে এয়াই ভগবানে করে খায় অর্থাৎ আপনাদের মনত রাখিব এই মহাভাগবত অমৃত পান করবলে আহি যদি মনত যদি বেয়া ভাব লৈ আহে অহংকারে যদি ঠা খাই থাকে ঈর্ষা অপিয়া ভাব যদি হৃদয়ত থাকে আমি অমৃত কিন্তু পান করিব নোৱাৰো ভগবানে নিদিয়ে ভগবানে দিবর কারণে আমি সদায় বিনয়ী হব লাগিব বিনয়ী হলেহে আমি ভগবানক লাভ করিব পারি আর আমার মনের যে ঐকান্তিক ভাব আছে যে ভাল মনোভাব আছে হৃদয়ের পরে দুর্বাসনা খিনি ত্যাগ করিলেহে ভাগবতর অমৃত দহন করি আমার মনের সব ভাবনাবিলাক ভগবানে ফুরাই দিব।